জনক খবৰ হঠাৎ নাইকিয়া হৈ পৰিব 95,000 শিক্ষকৰ পদ আৰু ৰাজ্য চৰকাৰৰ এটা সিদ্ধান্তৰ পাছতে এতিয়া হাহাকাৰ লগা পৰিলক্ষিত হৈছে শিক্ষকৰ পদসমূহ নাইকিয়া হৈ পৰিব কিয় এই হতকাৰী সিদ্ধান্ত গ্ৰহণ কৰিছে শিক্ষা বিভাগে এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিম এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ হতকাৰী সিদ্ধান্তই কপাইছে শিক্ষা খণ্ড হঠাৎ বাতিল কৰা হ'ল 95,000 শিক্ষকৰ চাকৰি 1 এপ্ৰিলৰ পৰা নোহোৱা হ'ব ঠিকাভিত্তিক শিক্ষক এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত শিক্ষা বিভাগৰ জাননীক লৈ এতিয়া বিভ্ৰান্তি কৰ্মচাৰী মাধ্যমিক শিক্ষা বোৰ্ডৰ আজব সিদ্ধান্ত এটা চাঞ্চল্যকৰ খবৰ এই মুহূৰ্তত জনাইছোঁ 2018 চনত নিযুক্তি পোৱা শিক্ষকসকললৈ বিপদ নৱম দশম একাদশ আৰু দ্বাদশ শ্ৰেণীৰ নিযুক্তি শিক্ষকে হেৰুৱাব চাকৰি নৱম দশম শ্ৰেণীৰ বাবে নিযুক্তি পাইছিল 37,847 গৰাকী শিক্ষক একাদশ দ্বাদশ শ্ৰেণীৰ বাবে 56,891 গৰাকী সর্বমুঠ 94,738 শিক্ষকৰ চাকৰি বাতিল হ'ব 1 এপ্ৰিলৰ পৰা চাকৰি নাথাকে এইসমূহ শিক্ষকৰ মাধ্যমিক শিক্ষা বোৰ্ডৰ নিৰ্দেশক লৈ কে পি শ্ৰীবাস্তৱৰ জাননী জাৰি বিহাৰ চৰকাৰৰ এই সিদ্ধান্তক লৈ যে দেশজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু হতকাৰী সিদ্ধান্তই কপাইছে শিক্ষাখণ্ড এটা ডাঙৰ খবৰ উত্তৰ জনাৰ চেষ্টা কৰিছে এটা চাঞ্চল্যকৰ খবৰ 95,000 শিক্ষকৰ চাকৰি নোহোৱা হ'ব 1 এপ্ৰিলৰ পৰাই নোহোৱা হ'ব ঠিকাভিত্তিক শিক্ষক আৰু শিক্ষা বিভাগৰ জাননীক লৈ এতিয়া বিভ্ৰান্তি কৰ্মচাৰীৰ মাধ্যমিক শিক্ষা বোৰ্ডৰ আজব সিদ্ধান্তক লৈ এতিয়া দেশজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে 2018 চনত নিযুক্তি পোৱা শিক্ষকসকললৈ বিপদ নৱম দশম একাদশ আৰু দ্বাদশ শ্ৰেণীৰ নিযুক্তি শিক্ষকে চাকৰি হেৰুৱাব নৱম দশম শ্ৰেণীৰ 37,847 গৰাকী শিক্ষক আছিল আৰু একাদশ দ্বাদশ শ্ৰেণীৰ বাবে 56,891 গৰাকী শিক্ষক আছিল সৰ্বমুঠ 94,738 গৰাকী শিক্ষকৰ চাকৰি যাব 1 এপ্ৰিলৰ পৰা নোহোৱা হ'ব এইসমূহ শিক্ষকৰ চাকৰি মাধ্যমিক শিক্ষা বোৰ্ডৰ নিৰ্দেশ জাৰি কৰা হৈছে মাধ্যমিক শিক্ষা বোৰ্ডৰ তৰফৰ পৰা আৰু বিহাৰ চৰকাৰৰ এই সিদ্ধান্ত আৰু গুৰুত্বপূৰ্ণ এটা খবৰটোৰ মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ মাধ্যমিক শিক্ষা বোৰ্ডৰ সিদ্ধান্তক লৈ এটা দেশজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে আৰু 2018 চনত নিযুক্তি পোৱা শিক্ষকসকলৰ চাকৰি যাব নৱম দশম একাদশ দ্বাদশ শ্ৰেণীৰ নিযুক্তি শিক্ষকে হেৰুৱাব চৰকাৰী চাকৰি নৱম দশম শ্ৰেণীৰ বাবে নিযুক্তি পাইছিল 37,847 গৰাকী শিক্ষক আৰু একাদশ দ্বাদশ শ্ৰেণীৰ বাবে নিযুক্তি হৈছিল 56,891 গৰাকী শিক্ষক আৰু মুঠ 94,738 গৰাকী শিক্ষকৰ চাকৰি বাতিল কৰা হ'ব আৰু মাধ্যমিক শিক্ষা বোৰ্ডৰ এই সিদ্ধান্তক লৈ এই হতকাৰী সিদ্ধান্তক লৈ এতিয়া দেশজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে দেশৰ বিভিন্ন প্ৰান্তত সামাজিক মাধ্যমযোগে বিভিন্নজনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু বিহাৰ চৰকাৰৰ এই সিদ্ধান্তক লৈ এতিয়া দেশজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে উল্লেখ কৰিছোঁ সৰ্বমুঠ 94,738 গৰাকী শিক্ষকৰ চাকৰি বাতিল হ'ব ডাঙৰ খবৰটো পুনৰবাৰ ফুল পেটত জনোৱাৰ চেষ্টা কৰিম যিহেতু 1 এপ্ৰিলৰ পৰাই চাকৰিসমূহ নাথাকে এইসকল শিক্ষকৰ আৰু এক বিশেষ নিৰ্দেশনা পত্ৰ জাৰি কৰিছে হতকাৰী সিদ্ধান্তই কপাইছে শিক্ষাখণ্ড অৰ্থাৎ বাতিল কৰা হ'ল 95,000 শিক্ষকৰ চাকৰি আৰু 1 এপ্ৰিলৰ পৰাই অৰ্থাৎ কাইলৈৰ পৰা নোহোৱা হ'ব ঠিকাভিত্তিক শিক্ষক শিক্ষা বিভাগৰ জাননীক লৈ এতিয়া বিভ্ৰান্তি কৰ্মচাৰীৰ মাধ্যমিক শিক্ষা বোৰ্ডৰ আজব সিদ্ধান্ত আৰু তাৰ পাছতে দেশজুৰি তীব্ৰ প্ৰতিক্ৰিয়া 2018 চনত নিযুক্তি পোৱা
শিক্ষক সকললৈ এক প্ৰকাৰ বিপদ আহিছে নবম দশম একাদশ দ্বাদশ শ্ৰেণীৰ নিযুক্তি শিক্ষকে চাকৰি হেৰুৱাব নবম দশম শ্ৰেণীৰ বাবে 37,847 গৰাকী শিক্ষক নিযুক্তি হৈছিল 56,891 গৰাকী একাদশ দ্বাদশ শ্ৰেণীৰ বাবে নিযুক্তি হৈছিল সর্বমুঠ 94,738 গৰাকীৰ চাকৰি বাতিল হ'ব আৰু 1 এপ্ৰিলৰ পৰা চাকৰি নাথাকিব এইসকল কৰ্মচাৰী মাধ্যমিক শিক্ষা বোৰ্ডৰ নিৰ্দেশ সকলো এটা দেশজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা হৈছে আৰু বিহাৰৰ এই সিদ্ধান্তক লৈ বিহাৰ চৰকাৰৰ সিদ্ধান্তক লৈ এটা সামাজিক মাধ্যমযোগে বিভিন্নজনে প্ৰতিক্ৰিয়া ব্যক্ত কৰা পৰিলক্ষিত হৈছে